পাতিটা লাগে এইটো ইয়াত ভেকচিন মাৰিবলৈ আহিছে, মাৰাৰ পিছত ভেকচিন মাৰাত লাইনত থকাত পিছত কিবা ঘৰুৱা কিবা অসুবিধা আছিল তেখেতৰ মাত কটাৰ বিনিময়ত, তাতেই তেখেতে মাৰিলে তিনি চাৰিটা ল'ৰা। কোনে কোনে মাৰিছে? নামটো মই জানো, কি নামটো আছিল, শাকিৰ আহমদ, আৰু তাৰ লগত আৰু দুই তিনিজন আছিল। আপোনালোকে কেছ দিছে নে? কেছটো দিম এতিয়া। ঠিক মই আহিছিলাম ভেকচিন মাৰাত, ভেকচিন মাৰাত হোৱাৰ পৰে আমাৰ লগৰ আগৰ এটা কাজিয়া আছিলোঁ, তাৰ পৰা কৈছে আমাৰ মাৰিব, এইটো ধমকি দি আছে, কৈছে মাৰিব বুলি কৈছে, চাবি দি মাৰিছে আৰু পাতৰ দি মাৰিছে। কোনে কোনে মাৰিছে? তিনিজন চাৰিজন ল'ৰা আছিলোঁ। নাম কিবা? চাকিৰ, চাকিৰ এটা নাম আছিলোঁ আৰু এটা দুটা আছিলোঁ, এটাৰ নাম মই নাজানো। কেইজনে মিলি আপোনাক মাৰিছে? চাৰি পাঁচজন। এই ভেকচিন চেণ্টাৰত আহি মাৰিছে? ভেকচিন চেণ্টাৰত। আপুনি কিয় আহিছিল ইয়াত? মই ভেকচিন মাৰিবলৈ আহিছোঁ। আপোনালোকৰ কাজিয়াটো ভেকচিন লৈ হৈছে নে বেলেগ ব্যক্তিগত কাজিয়া? এইটো এইটো মোৰ ফোনৰ এইটো মেটাৰ আছিলে, সেইটো কাৰণে। কিহৰ? ফোনৰ এটা মেটাৰ আছিল। আচ্ছা আচ্ছা, ঘৰুৱা বেলেগ কাজিয়া আছিল। আৰু আৰু কি কৰিছে কওক? তিনিজনে মাৰিছে, এইটো গোলাত আৰু মাৰিছে, ডিঙিটো ঘুচি মাৰিছে, এইটো আৰু এটা আছিলে সেইটাতো মাৰিছে, পাথৰ দি মাৰিছে আৰু লাঠি চাঠি সেইটো দি মাৰিছে।